নমস্কার সকলের আপনার জানে যে জি টি পি জি অলরেডি রিজাল্ট পাবলিশ হল পি জি কিন্তু জিটি রিজাল্ট পাঁচ তারিখের ভিতর মুখ্যমন্ত্রী মহোদয় কৈছিল কার কথা কিন্তু এটা দিয়া নহয় কারণ আপোনালোকে আপনার জানে যে পি জিটির রিজাল্ট অলরেডি পাব্লিশ পাব্লিশ হয়েছে তো রিজাল্ট লগে হওয়ারে এই ডকুমেন্টস ভেরফিকন প্রক্রিয়ার কারণে চেক লিষ্ট প্রভাইড করে গাইডলাইনস প্রভাইড করলে ক্যানসেল হব হবো কোনটা এলিজিবল গোটেই গোটাই দিয়াৰ পিছন শিক্ষামন্ত্রী মহোদয়ে অলরেডি জানাইছে ৰণজ পাই গো ছাৰে যে যিসকল কেণ্ডিডেট ইলিজিবল সেইসকল কেণ্ডিডেট ইয়াতে এপ্লাই কৰিব তাৰপিছতে সিহঁতৰ মেৰিট লিষ্ট ওলাব কিন্তু জি টি ৰিজাল্ট এইটো মাহৰ ভিতৰতে দিয়া হ'ব আৰ্টছ কমাৰ্চ ছাইন্স এইবিলাকৰ যি যি প'ষ্ট আছিল জি টিৰ গ্ৰেজুৱেট টিচাৰ সিহঁতৰ ৰিজাল্ট এইটো মাহতে মানে দিয়া হ'ব ৰিজাল্ট পাই যাব তাৰপিছত ভেৰিফিকেশ্যন প্ৰক্ৰিয়া অনুষ্ঠিত হ'ব আগত পি জি টিৰ ভেৰিফিকেশ্যন প্ৰক্ৰিয়া এতিয়া আৰম্ভ হৈছে গতিকে শেষ হোৱাৰ পিছতে যি টি ৰিজাল্ট দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে এতিয়া ৰণজ পেগু ছাৰে কৈছে যে আমি অলৰেডি প্ৰাথমিক শিক্ষাত বহুত গুৰুত্ব আৰোপ কৰিছোঁ আৰু তাতে স সকলো শিক্ষক শিক্ষয়িত্ৰীসকল সহযোগ কৰিব বুলি আশা ৰাখিছে তাৰপিছত আমাৰ যিটো মিউচুৱেল এপ্লিকেশ্যন সেই মিউচুৱেল এপ্লিকেশ্যন ডাইৰেক্ট এতিয়া ডিষ্ট্ৰিকলৈ ফৰৱাৰ্ড কৰিব তাৰপিছত তাৰ টাইমলাইনবিলাক শ্ব' কৰিব গতিকে জুলাই মাহত সেই মিউচুৱেল এপ্লিকেশ্যনবিলাকো মানে কমপ্লিট হৈ যাব যিসকল মিউচুৱেলৰ কাৰণে এপ্লাই কৰিছে যিসকল শিক্ষক শিক্ষয়িত্ৰীসকলে তো সেইসকল শিক্ষক শিক্ষয়িত্ৰী মিচুৱেল পাই যাব জুলাই মাহৰ প্ৰথম সপ্তাহতে পাব কাৰণ জুলাই মাহৰ চেৰাইটো নতুন ব্লকৰ পৰা দিয়া হয় গতিকে সেইটো অলৰেডি শিক্ষামন্ত্ৰী মহোদয়ে কৈছে তাৰপিছত আমাৰ জি টিৰ ফলাফলৰ বিষয়েও কি কৈছে আপোনালোকে নিজে শুনক আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে অলৰেডি এই কথাখিনি জনাইছে যে আমি জি টিৰ ৰিজাল্ট এইটো মাহৰ ভিতৰতে প্ৰভাইড কৰিম কাৰণ পি জি টিৰ ভেৰিফিকেশ্যন আৰু দুইদিনমান আছে ভেনুটো দিয়াই হৈছে গোটেইখিনি তথ্য দিয়া আছে খালী ৰিজেকশ্যন লিষ্ট আৰু যদি কেণ্ডিডেট কম হয় বা যিসকল ফ'ৰ্থ ছেমত পঢ়ি আছিল ধৰক সেইসকল কেণ্ডিডেট যদি পাছ কৰি থাকে তেওঁলোকক ৰিজেকশ্যন কৰাৰ পিছত ছেকেণ্ড মেৰিট লিষ্ট ওলাব এতিয়া শুন শুনক আপোনালোকে ৰণজ ফেগুচাৰৰ কথা আমাৰ প্ৰাথমিক শিক্ষাটো খুবেই গুৰুত্বপূৰ্ণ তাত গুণোৎসৱৰ ফলাফলৰ ওপৰত নিৰ্ভৰ কৰি আমি ছাত্ৰ ছাত্ৰীসকলৰ যি পঠন লিখন তেওঁলোকৰ শ্ৰৱণ আৰু তেওঁলোকৰ প্ৰকাশ ভংগীৰ ক্ষেত্ৰত এই যি দক্ষতা সেই দক্ষতা বৃদ্ধিৰ ওপৰত আমি বৰ্তমান গুৰুত্ব প্ৰদান কৰিছোঁ আৰু মই সকলো শিক্ষক শিক্ষয়িত্ৰীৰ পৰা ইয়াত সহযোগিতা কামনা কৰিছোঁ নাই সেইটো আইনখনতে লিখা আছে যে গৰমৰ বন্ধত শিক্ষকসকলৰ বদলীকৰণ হ'ব গতিকে এতিয়া আবেদনবিলাকৰ আবেদনৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে সেইখিনিৰ ভেৰিফিকেচন চলি আছে গৰম বন্ধৰ সময়তে বদলীকৰণৰ আদেশবিলাক ওলাব কিন্তু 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 অলপ এদিন দুদিন আমি হয়তো বানপানীৰ যি পৰিস্থিতি আছে তাৰ কাৰণে এদিন দুদিন পিছুৱাবও পাৰে কিন্তু শীঘ্ৰেই এইটো প্ৰকাশ হ'ব আমাৰ পি জি টিৰ পষ্ট গ্ৰেজুৱেট টিচাৰসকলৰ ডকুমেণ্ট ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়া চলিছে আৰু সেইটো প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ লগে লগে আমাৰ গ্ৰেজুৱেট টিচাৰৰ ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব আমি এই মাহটোৰ ভিতৰতে তেওঁলোকৰ ফলাফলসমূহ প্ৰকাশ